Okay. Good afternoon, everyone. Welcome to Only Competition. আহি গৈছো আমি vocabulary next session ৰ লগত. So এটা কাম কৰিব যিমান যিসকল ষ্টুডেন্ট আছে সবাই শ্বেয়াৰ কৰি দিব সেশনটো হ'ব পাৰে বহুত ষ্টুডেন্ট আহিছে আৰু অকমান লেট হোৱাৰ কাৰণে চাগে গুচি গ'ল বাট so that সবকে আপুনি কল বেক কৰি দিয়ক শ্বেয়াৰ কৰি দিয়ক লাইক কৰি দিয়ক সাবস্ক্ৰাইব কৰি দিয়ক এইবিলাকতো আপুনি জানে লেটস ষ্টাৰ্ট দ্য সেশন যেহেতু আমাৰ অলৰেডি লেট হৈ গৈছে so we will be starting very soon এটা কাম কৰিব আপুনি আমাৰ টেলিগ্ৰাম চেনেলটো ডাউনলোড কৰি লওক কিয় টেলিগ্ৰাম চেনেলটো জয়েন কৰিবলৈ বাৰ কৈ আছো আপোনাক সো যেনে ইটা আপোনাৰ ক্লাছ অকমান 5 মিনিট লেট হৈ গল ৰাইট সো देयरफॉर আপুনি নোটিফিকেশনটো পোৱা নাই সো নোটিফিকেশন যদি আপোনাক লাগে যে ক্লাছটো কেতিয়া বজাত ষ্টাৰ্ট হৈছে আপুনি আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিব লাগিব হেনে ধৰণে আমাৰ যে ৰাতিপুৱা ক্লাছ যায় তাত আজি ৰিডিং কম্প্ৰিহেনশন গৈছিলে সো ৰিডিং কম্প্ৰিহেনশন ক'ৰ পৰা পাব আপুনি হেতু আমাৰ টেলিগ্ৰাম চেনেলৰ পৰা পাব বা আমাৰ WhatsApp গ্ৰুপৰ পৰা পাব কেনেকে জয়েন কৰিব এটাতো হল আপুনি ইয়াত স্ক্যান কৰিব পাৰে সেকেন্ড আপোনাৰ what is the second way হল আমাৰ ডেসক্ৰিপচন বক্সত যাওক তাতে টেলিগ্ৰাম গ্ৰুপৰ লিংকটো আছে তাতে ক্লিক কৰি দিয়ক আৰু of course আপুনি জয়েন কৰিব পাৰিব now let's start with the session বেছি সময় নলওঁ The spy was found to be dash in leaking classified documents to the enemy. Competent, ne compliant. কি হ'ব লাগে answer? What should be the answer? Sir, মোৰ কাৰো লগতো কন্টেক্ট নাই ক'ত দিম প্ৰাগ মোৰ এই টেলিগ্ৰাম গ্ৰুপত নাই নেকি তুমি মোৰ টেলিগ্ৰাম গ্ৰুপত দিব কৈছিলো এনিৱেজ আপোনালোকে আনসাৰ দিয়ক তেতিয়ালৈকে মই শ্বেয়াৰ কৰি দিও অকমান সেশনটো জাস্ট গিভ মি আ সেকেন্ড হা দি আছো কি হ'ব লাগে আনসাৰ okay so what should be the answer কি হ'ব লাগে answer the answer is complicit now complicit মানে কি হয় involved in wrongdoing দুটা শব্দ আছে ইয়াত আপুনি কনফিউজ হ'ব পাৰে এটা হল complicit এটা হল complicent ঠিক আছে complicit মানে কি হয় accomplice বুলি যে কয় accomplice মানে আপোনাৰ লগ দিছে কিহৰ কাৰণে লগ দিছে বেয়া কাম এটা কৰিবলৈ কৈ আছে এটা আমি এক্সাম কি কয় কোৱেশ্চনত কি দেখি পাইছিলো যে এজন স্পাই ধৰা পৰিছে কি কয় ডকুমেন্টছৰ লগত ৰাইট সো देयरफॉर কি হ'ব complicit হ'ব that means involved in wrongdoing of sharing responsibility of a crime এজন মানুহ নহয় এজনতকে বেছি যদি মানুহ থাকে সো কারেক্ট আনসার কি হ'ব অপশন বি হ'ব নাও কমপ্লায়েন্ট মানে কি হয় কমপ্লায়েন্ট মানে হয় অবিডিয়েন্ট আমি রিসেন্টলি কৰিছিলো কমপ্লায়েন্ট মানে হয় জনে লবোৰ বা পলিচিবোৰ জনে মানি লয় তাক আমি কমপ্লায়েন্ট বুলি কওঁ যে কমপ্লাই উইথ দ্য ৰুলস ৰাইট কমপ্লিসেন্ট মানে আজি ৰাতিপুৱা যেটো ক্লাস হৈছিল তাৰে আমি কমপ্লিসেন্ট কৰিছিলো কমপ্লিসেন্ট শব্দটোৰ মিনিং কি হয় কমপ্লিসেন্ট মানে হয় সেলফ স্যাটিসফাইড নিজৰ লগত আপুনি যি কাম কৰি আছে বা হোৱাট এভাৰ ইউ আৰ ডুইং ইউ আৰ সেলফ স্যাটিসফাইড যে এটো খুব ভাল হৈছে এইখিনিয়ে ইয়াতকে আগবাঢ়িব নোখোজো মই সো দ্যাট ইজ ইউ আৰ কমপ্লিসেন্ট ইউ আৰ স্যাটিসফাইড উইথ হোৱেৰ এভাৰ ইউ আৰ আপুনি য'ত আছে তাতে স্যাটিসফাইড হৈ আছে কম্পিটেন্ট মানে কি হয় মানে কেপেবল যে কম্পিটেন্ট ক্যান্ডিডেট যেনে বহুত কোৱেশ্চনছ আহিছিলে যে কম্পিউটাৰ চাৰ্টিফিকেটৰ লগত আমি ADRE দিব পাৰো নে উইদাউট কম্পিউটাৰ আমি দিব লাগিব হে সো কম্পিটেন্ট কি হ'ব কম্পিটেন্ট ADRE কি বিচাৰি আছে আপোনাৰ পৰা বিচাৰি আছে যে কম্পিউটাৰৰ লগত আপোনাৰ স্কিলটো থাকক সো देयरफॉर কম্পিটেন্ট মানে কেপেবল হ'ব ইউ আৰ কম্পিটেন্ট ক্যান্ডিডেট ওকে moving on to the next question the police found several dash currency notes during the raid of printing press ধুৰন্ধৰৰ পৰা আনিছো এটো কোৱেশ্চন সো ধুৰন্ধৰত কি দেখি পালে যে পাকিস্তানত হি বেলেগ এটা ফ্যাক্টৰীত গৈছে বহুত বেছি নকলি নোট দেখি পাইছে এটা নকলি নোটক ইংলিশত কি বুলি কোৱা হয় নকলিক আমি কি বুলি কওঁ ডুপ্লিকেট নাও নোটৰ কাৰণে আপুনি ডুপ্লিকেট শব্দটো ইউজ কৰিব পাৰে জানো নহয় নকলিৰ নহয় বেলেগ বেলেগ বিভিন্ন জায়গাত বিভিন্ন ৰূপ আহি যায় যেটা আমি পইচাৰ লগত কথাটো পাতো যে নকলি নোট হেতুকে আমি ইংলিশত কি বুলি কম ইংলিশত কোৱা হয় কাউন্টাৰফেইট মানে নট অৰিজিনাল কাউন্টাৰফেইট মানে কি হয় নট অৰিজিনাল হয় নে নহয় জুৱেলাৰী কেতিয়াবা আপুনি যেটা নিজৰ মাৰ কাৰণে নিজৰ ওয়াইফৰ কাৰণে কেতিয়াবা গোল্ড কিনিবলৈ যাব নহয় তেতিয়া আপুনি এটা জুৱেলাৰী চাব লাগিব ঠিক আছে জুৱেলাৰীত আপুনি এটা হলমাৰ্ক দেখি পাব সেই হলমাৰ্কটো এনে ধৰণৰ হয় ISI লেখা থাকে ISI হলমাৰ্ক মানে
আপোনাৰ genuine authentic বস্তুটো original হয় so authentic হৈ গল genuine হৈ গল legitimate হৈ গল these are all synonyms এইবিলাক আপোনাৰ কি হ'ব এইবিলাক আপোনাৰ synonym moving on to the next question she felt deeply dashed after realizing her harsh words had hurt her closest friends এটো আমাৰ লগত বহুত বাৰ হৈছে যেতিয়া আমি খুব ইৰিটেটেড হৈ থাকো খং উঠি থাকে আমাৰ আমি জি টি কথা মুখেৰে কৈ দিও পিছত যেটা আমি ঠান্ডা হৈ যাও আমাৰ মূৰটো অকমান ঠান্ডা হয় আমাৰ খংটো নামি যায় তাৰ পিছত আমি ৰিয়েলাইজ কৰো এটো ক্লোজেষ্ট ফ্ৰেণ্ডৰ লগত নহয় মোৰ জেনাৰেলি এটো মোৰ মাৰ লগত হয় খুব বেছি ৰোডত কিবা কাম কৰি আহিছো একদম মাৰ ওপৰত চিঞৰি দিও এই এখিনিও নাৱাৰা কি বাৰ বাৰ লকি বনাই থাকা পানলাও ভাল নাপাও মই পানীলাও কিয় বনাই থাকা ভাল নাপাও এই জি টি কথা কৈ দিও অৰ্ডাৰো কৰি দিও বাহিৰৰ পৰা খানা পিছত যেটা মই খানা খাই মোৰ পেটটো অকমান ভৰি গল ঠান্ডা হৈ গলো তেটা মই ৰিয়েলাইজ কৰো যে এনেকে কব নালাগিছিল মাওতো কিচেনত ইমান গৰমত খানা ৰান্ধি আছে মোৰ কাৰণেতো ৰান্ধি আছে এতিয়া গৰমত যদি সবজি নলাই মায়ে কি ৰান্ধি দিব ঘৰত থাকিবতো লাগিব এতিয়া ঘৰত আছে পানী লাও so therefore anyways she felt deeply dash after realizing কি হ'ব লাগে concited cordial contrite নে content what should be the answer content মানে কি হয় fulfilled content মানে কি হয় fulfilled আপুনি যিখিনি ভাবিছিলে আপুনি যিখিনি ইচ্ছা কৰিছিলে সেইখিনি আপোনাৰ তাত আছে you are content ঠিকে আছে now the correct answer here is contrite contrite মানে হয় feeling genuine remorse দুখ genuinely আপুনি দুখ এটা পাইছে যে এনেকে কব নালাগিছিলে বা হেনেকে কব নালাগিছিলে হেতুক আমি কি বুলি কও contrite বুলি ঠিকে আছে content মানে কি satisfied মই already কলো concited means arrogant হ'ব দে তই কৰিব নালাগে মই কৈ দিও কই নহয় নোজটো সবতকে ওপৰত থাকে তাক আমি কি বুলি কও contrite arrogant cordial মানে কি হয় warm and friendly cordial invitation আপুনি কেতিয়াবা নিজৰ বিয়াৰ কাৰ্ড বা এনিভাৰ্সাৰীৰ কাৰ্ড বা আপুনি বাৰ্থডেৰ কাৰ্ড যদি কেতিয়াবা ইনভিটেশনৰ দিছে ইনভিটেশন কাৰ্ড লৈ ল যিকোনো প্ৰগ্ৰামৰ তাতে কি লেখা থাকে ইংলিশত cordial invitation now cordially invited cordially কিয় লেখা আছে cordial মানে হয় warm and friendly ঠিক আছে মানে আপোনাক warmly আমি ইনভাইট কৰিছো আমাৰ এই ধুনিয়া এটা প্ৰগ্ৰাম হবলৈ গৈ আছে আপোনাক cordially ইনভাইট কৰা হৈছে so correct answer কি হ'ব option b moving on to the next question আপোনাৰ হল the new employee showed dash handling of the machine impressing the senior staff descendant deft deliberate dejected এটা dejected তো আমাৰ হ'ব নোৱাৰে dejected মানে কি dejected মানে আপুনি ডিপ্ৰেস হৈ গৈছে কিবা এটা কাম কৰিছে হে কামত আপুনি ৰিজেকচন ফেস কৰিছে হে কাৰণে আপুনি dejected হৈ আছে মানে sad dejected শব্দটোৰ মানে হয় sad deft এই শব্দটো আপুনি ক্ৰিকেটত শুনিছে চাগে যদি ইংলিশ কমেন্ট্ৰিৰ লগত কেতিয়াবা ক্ৰিকেট শুনে নহয় কয় যে ডেফট টাচ কৰিছে সো ডেফট টাচ মানে কি হয় একদম লাহেকে মাৰি ফেলে থাৰ্ড মেনত দেখি ফোৰ মাৰি দিলে বা বাউন্সাৰ দিয়াৰ লগে লগে ব্যাটসম্যান বিলাকে আজিকালি কি কৰে এনেকে হে কৰি দিয়ে টাচ কৰি দিয়ে হেতু ওপৰেৰে ছয় হৈ যায় সো হে টাচটো একদম মিহি টাচটোক আমি ডেফট বুলি কওঁ ইয়াৰ কাৰেক্ট আনসাৰ কি হ'ব কোৱেশ্চন 4 वेडिंग कार्ड बुरत থাকে करेक्ट হয় সো ইয়াৰ কারেক্ট আনসার হ'ব ডেফট মানে হয় neatly skilled and quick in movement বাউন্সাৰক যদি আপুনি ফেস কৰিব লাগে তেন্তে you should be very agile আপুনি জানিব লাগিব যে বলাৰে হে দিব বিকজ বল এটা ফাস্ট বলাৰে বল কিমান স্পিডত দিয়ে 140 150 কিলোমিটাৰ পাৰ আৱাৰ যদি you don't realize কিমান স্পিড হয় राजधानी केटाबा देखि पाइছে স্টেশনারে যায় রাজধানী স্পিড সামवेयर अराउंड হেতু স্পিডত থাকে সো এই স্পিডেৰে বল আপোনাৰ সমুখত আছে ইমান হৰু গুলি নিচিনা স্পিডত আহে সো देयरफॉर यू हैव टू बी वेरी स्किल्ड एंड क्विक इन द मूवमेंट হেতুক আমি কি বুলি কওঁ ডেফ বুলি কওঁ ডিজেক্টেড মানে মই স্যাড কৈয়ে দিছো ডিসেন্ডেন্ট মানে কি হয় সেলফ ইন্ডালজেন্ট নিজকে আপুনি বেছি হে কৰি থাকে ডেলিবাৰেট মানে জানি বুজি কামটো কৰা ডেলিবাৰেটলি মই এই কামটো কৰিছো মই জানি বুজি ৰাস্তাত পাথৰটো থৈছো সো দ্যাট মানুহে তাতে ৰখি যাওক সো এটো ডেলিবাৰেট বুলি কোৱা মুভিং অন টু দ্য নেক্সট কোৱেশ্চন কোনোবা পাণ্ড্যা বুলি লিখিছো ঠিক আছে কুলেন The director's explanation of the plot was so dash that the audience remained confused. এতে অডিয়েন্সৰ জায়গা যদি আমি এক্টৰস লিখি দিও না তেন্তে সেন্টেন্সটো বেছি ভাল দৰে হে কৰে বাট এনিৱেজ মুভি এখন চালে আপুনি যেনে এটা মুভি আছিলে কোনে এইটো গান গাইছে পানী দা ৰংগ হিৰোটোৰ নাম কি আছিলে সেইজন হিৰোৰ এটা মুভি আছিলে আন্ধাধুন চাইছে না আপোনালোকে আন্ধাধুন মুভিখন আপুনি যদি চাবলৈ যায় নহয় আপুনি কনফিউজ হৈ যাব যে লাষ্টত হল কি
হিৰো তো বাছিল কেনেকে মৰিল কোন কি হল চকু আছে নে নাই অন্ধ হয় নহয় একো আপুনি গম নাপায় কনফিউজ হৈ থাকিব মই দুইবাৰ চাইছো মই একো বুজি নাপালো so therefore the director's explanation of the plot was very confusing খুব বেছি কনফিউজিং হৈ আছে মানুহে বুজিয়ে নাপালে কি হ'ব so cogent হ'ব concise হ'ব coherent হ'ব নে covulated হ'ব ইয়াত আপুনি যদি চাই concise মানে কি হয় short কৰা concise মানে কম কৰি দিয়া বা short কৰি দিয়া concise কোৱা বা summarize কৰি দিয়া right so concise to আপোনাৰ হ'ব নোৱাৰে cogent coherent ne convoluted ki hobo lage answer yes the correct answer is option D convoluted now convoluted mane ki hoy extremely complex likhi lok sobe notebook ot likhi lok convoluted mane hoy extremely complex jitu buja bahut beshi hard যেনে এটা মুভি আহিছিলে আই থিংক হলিউড মুভি আই ডোন্ট নো আপোনালোকে চাই নে নাচাই চাই এই যে ফিফ্থ ডাইমেনশ্যনত গুচি গৈছে মুভিটোৰ নাম মোৰ মনত পৰা নাই স্পেচত যায় যে ফিফ্থ ডাইমেনশ্যনত সি ট্ৰেপ হৈ যায় মানুহজন সো সেই মুভিখনো একদম মাইন্ড বেন্ডিং মানে বুজিয়ে পোৱা নাই মইতো এনিৱেজ কনসাইজ মানে ব্রিফ বা ক্লিয়ার কোহেরেন্ট মানে কি হয় লজিক্যাল আৰু কোজেন্ট মানে হয় কনভিন্সিং ঠিক আছে কোজেন্ট আর্গুমেন্ট কনভিন্সিং আর্গুমেন্ট মুভিং অন টু দ্য নেক্সট কোয়েশ্চন the government refused to dash the illegal mining activities despite repeated protest. A question to huni phala moi current affairs or eta jagat ahi pao that is Aravali Hills. Now recently government e ki korise Aravali Hills or definition to change kori dise. Now he definition change or karone bahut protest uthise eta apunaloke he current affairs to ba apunaloke he news to saise ne swa nai I don't know kintu Aravalir যদি আপুনি ডেফিনেশন যে চেঞ্জ কৰা কৈছে দ্যাট মিন্স আৰাৱলীৰ এটা হাইট হোৱা হৈছিল বিকজ এই আৰাৱলী হিলছ আৰ দ্য এনশিয়েন্ট হিল হিমালয়তকৈও পুৰণা হয় আৰাৱলী হিমালয় অহাৰ আগতে আৰাৱলী হয় মানে হিমালয়তকৈও ওখ আছিলে আগত কিন্তু পিছত বিকজ টাইম ৱেন্ট বাই আপুনি দেখি পাব যে তাৰ হাইটটো কম হৈ গ'ল এতিয়া সেই কাৰণে হিল আগতে মাউন্টেন আছিলে এতিয়া হিল হৈ গ'ল বাট এনিৱেজ আৰাৱলীৰ ওল্ড ডেফিনেশনৰ মতে নহয় যিটো হাইট আছিলে সেই হাইটটো আকৌ আৰু কি কৰি দিছে বহাই দিছে কিছুমান কেছত না হেতুৰ কাৰণে কি হল এনে আৰাৱলী হিলছত নহয় বহুত বেছি ইলিগাল মাইনিং হৈয়ে থাকে আৰু এটোৰ কাৰণে নহয় ইলিগাল মাইনাৰ্ছৰ কামটো লিগাল হৈ গ'ল সেই কাৰণে বহুত বেছি প্ৰটেষ্ট উঠিছে না সেই কাৰণে এই কোৱেশ্চনটো আপোনাৰ সন্মুখত আনিছো দ্য গভৰ্ণমেণ্ট ৰিফিউজ টু হোৱাট কনডোন কনসিড কনফাউন্ড নে কনডেম কি হ'ব লাগে আনসাৰ refuse শব্দটো আছে সেই কাৰণে ভালকে চাবা the correct answer is option A condone means to accept মানে গভৰ্ণমেণ্টে মানি লব খোজা নাই যে এনে ধৰণৰ কিবা এটা কাম হৈ আছে বা এনভায়ৰনমেন্টালি ডিগ্ৰেডেশন হৈ আছে হেতু মানি লব খোজা নাই হেতুক আমি কি বুলি কম মানি লোৱাক আমি কন্ডোন বুলি কওঁ ৰিফিউজ টু কন্ডোন মানে হ'ব মানি লবা খোজা নাই So, overlook wrongdoing without protest. Condemn mane hoy to express disapproval. Confound mane ki hoy bewildered mane surprised. ঠিক আছে আৰু concede মানে কি হয় concede মানে defeat admit কৰিলো যে I concede defeat মানে মই মানি লৈছো যে আপোনাৰ কথাটো হয় I admit it. That is your concede. Next question is the manager tried to dash the two feuding departments by arranging a joint meeting. এটা অকমান পলিটি পঢ়ো ইয়াতে সো পলিটিত দুটা আপোনাৰ হে আছে হাউস আছে এটা তো হৈ গল আপোনাৰ লোকসভা এটা হৈ গল ৰাজ্যসভা এটা কি হয় যেটা এটা ল পাস হবলৈ থাকে প্ৰথমে হি লোকসভাত যাব যদি লোকসভাত আনা হৈছে আৰু তাৰ পিছত লোকসভাৰ পাৰে কোত যায় লোকসভাৰ পাৰে ৰাজ্যসভাত যায় এটা যদি হেতু মানি বিল নহয় অকল মানি বিল হয় যে লোকসভাই যদি কৈছে যে ঠিকে আছে গোটেইখিনি এটো পাস কৰিব লাগিব ৰাজ্যসভা অকল কোৱেশ্চন উঠাব পাৰে তাতে চেঞ্জ কৰিব নোৱাৰে বাকি যিমান বিল আছে তাত কি হ'ব পাৰে তাত চেঞ্জ কৰিব পাৰে সো ৰাজ্যসভাই যদি কয় নাই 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 আমি পাস হ'ব নিদিও তেতে চেঞ্জ কৰিব লাগিব হেতু আকৌ লোকসভাত তাত যাব লোকসভাই কয় নহয় নহয় আমি চেঞ্জ কৰিব ন সো দুইটা হাউসৰ মাজত যেটা আপোনাৰ কি হৈ যায় কাজিয়া লাগি যায় তেটা স্পিকাৰে বহি ফেলে কি কৰে দুইটা হাউসকে লগতে বহাই আৰু তাৰ পিছত আকৌ বিলটো পাস কৰাবার ট্রাই কৰে হয় না নহয় সো হেতুৰে ওপৰত কোৱেশ্চন এটো দ্য ম্যানেজাৰ ট্রাইড টু ড্যাশ দ্য টু ফিউডিং মানে মাৰামাৰি কৰি থাকা ঠিক আছে ফিউডিং মানে কাজিয়া কৰি থাকা ডিপাৰ্টমেন্টস বা এৰেঞ্জিং আ জয়েন্ট মিটিং কনসাইলেট কনফাউন্ড ডিনাউন্স নে কনিভ কি হ'ব লাগে yes the correct answer is concile kora right the correct answer is conciliate conciliate means to make peace between opposing parties যদি দুইটা পার্টি অপোজিট ডাইরেকশনত গৈ আছে সেই দুইটা পার্টিৰ মাজত যদি আপুনি
লিংক বহাবা খুজিছে তেন্তে আপুনি কি লগত বহাই হিয়তৰ প্ৰবলেম শুনিব লাগিব হিয়তৰ প্ৰবলেমছৰ সলিউশন ওলাব লাগিব হেতুকে আমি কি বুলি কওঁ কনসাইল কৰা ঠিক আছে কনসিলিয়েট বুলি কওঁ ঠিক আছে কনসাইল কৰা এটো বস্তু আৰু আপুনি দেখি পাইছে ডিভোর্স যেটা লবলৈ যায় আই হোপ আপোনাৰ লাইফত এনে ধৰণৰ টাইম কিটাও নহওক কিন্তু ষ্টিল ডিভোর্স যদি লবলৈ যায় এই নহয় মুভি বিলাকত যি দেখি পাও কোৰ্টত গলে ডিভোর্স হৈ গল না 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 আপুনি যদি কোৰ্টত যায় তেন্তে কোৰ্টে আকৌ আপোনাক 6 মাহ দিব 6 মাহ বা 3 মাহ দিয়ে আই ডোন্ট ৰিমেম্বাৰ কাৰেক্টলি বাট 3 মান্থস বা 6 মান্থস দিয়ে যে আপুনি কনসাইল কৰক কোনোবা এটা সাইকোলজিষ্টৰ তাত যাওক সাইকেট্ৰিষ্ট নহয় সাইকেট্ৰিষ্টৰ তাত যাওক তাৰপিছত কনসাইল কৰক নিজৰ ম্যাৰেজক বুচুৱা ট্ৰাই কৰক যদি ষ্টিল 3 মান্থসৰ ভিতৰতো আপোনালোকে মানি নলয় এক দুসৰাৰ লগত থাকা তেতিয়াহে ডিভোর্সটো ফাইনালাইজ হয় সো এটো আমি ইয়াতে কনসাইল শব্দটো তাৰ পৰা আমি চাব পাৰো বাকি আপুনি কনফার্ম মই অলরেডি কইয়ে দিছো কনিভ মানে কি হয় সিক্রেটলি এলাও রং ডুইং আমি দেখি পাইছো বহুত জায়গাত নহয় ট্রাফিক পুলিশ থিয় হৈ থাকে কিন্তু রং সাইডেৰে গাড়ী আহিয়ে থাকে আৰু হেতু এলাও কৰা হয় although that is illegal still allow কৰা হৈছে হেতুক আমি কনিভ বুলি কম মানে সিক্রেটলি এটো এলাও কৰা হৈছে যদি তেখেতৰ অফিচাৰ তাত থিয় হৈ থাকে তেন্তে এলাও নকৰে কয় ৰখ সো হেতুৱে আগতে বিয়াখন পাতিলে তাৰ পিছত ডিভোর্স কথা ভাবিম okay moving on to the next question the evidence gathered by the witness helped dash defendant's alibi counter confute corroborate ne contradict very nice question because মোৰ মতে নহয় ইয়াত দুটা আনসার হ'ব the evidence gathered by the witness এটা witness কাৰ সাইডত আছে হেতুৰ ওপৰত ডিপেন্ড কৰে যদি উইটনেস ডিফেন্ডেন্টৰ সাইডত আছে মানে যাৰ ওপৰত কেস কৰা হৈছে তাৰ সাইডত আছে তেন্তে আপোনাৰ আনসারটো কি হ'ব পাৰে তেতিয়া আপোনাৰ কোৰাবৰেট হ'ব পাৰে যে এভিডেন্সৰ মতে উইটনেসে যেটো এভিডেন্স দিছে হেতুৰ মতে ডিফেন্ডেন্ট হেতু জাগাত নাই সো देयरफॉर ক্রাইম বা যেটো কেস বা যেটো সাসপিশন কৰা হৈছে হেতু নাইকিয়া হৈ থাকিল কটৰাই দিব লাগিব কিন্তু উইটনেসে যদি এভিডেন্স এগেইনষ্টত দিছে এগেইনষ্টত যদি দিছে তেন্তে কি হ'ব তেন্তে আপোনাৰ কি কাউন্টাৰ হ'ব এলেবাই মানে হয় যে যেটো কাহিনী ডিফেন্ডেন্টে কৈছে সেই কাহিনীক এলেবাই কৰা হয় দ্যাট মিন্স যে ক্রাইম হোৱাৰ সময়ত মই ইয়াত নাছিলো মই ওয়ার্ল্ড কাপ ইন্ডিয়া আৰু পাকিস্তানৰ ম্যাচ চাবলৈ বহি আছিলো এটো হল মোৰ টিকেট দা আমি জানো ইন্ডিয়াত তো আপুনি পিছতো টিকেট আনি দিব পাৰে পিছতো টিকেট কিনি লব পাৰে সো देयरफॉर what should be the answer the correct answer is corroborate means to confirm or support ঠিক আছে না কন্ট্রাডিক্ট মানে ডিনাই হ'ব কনফিউট কৰা মানে ৰং হ'ব আৰু কাউন্টাৰ কৰা মানে অপোজ হ'ব এটা মানি লোৱা এনে ধৰণৰ কোৱেশ্চন যদি এক্সামত আহে তেন্তে আমি কেনেকৈ আনসাৰ দিম বিকজ দুটা আনসাৰ কাৰেক্ট হয় যেটো মই আপোনাক কৈছো কাউন্টাৰো হ'ব পাৰে আৰু কোৰাবৰেটো হ'ব পাৰে নাও হাউ শুড ইউ চুজ দা আনসাৰ এটা আপুনি আনসাৰ চুজ কৰিব লাগিলে নহয় এনে ধৰণৰ কোৱেশ্চনত আপুনি গোটেইকেইটা অপচন চাব লাগিব কাউন্টাৰ কনফিউট আৰু কন্ট্ৰাডিক্ট এই তিনটা নহয় সিনোনিম আমাক অকল এটা শব্দ লাগে যেটোৰ আনসাৰ হ'ব পাৰে নাও তিনটাটা আনসাৰ হ'ব নোৱাৰে সো देयरफॉर ন্যাচাৰালি আপোনাৰ আনসাৰটো কি হ'ব কোৰাবৰেট হ'ব which is opposite of counter কাউন্টাৰৰ অপোজিট হয় আপোনাৰ কোৰাবৰেট okay moving on to the next question select the most appropriate antonym of craven or antonym কি হ'ব what should be the antonym of craven মই লাইক কৰিবলৈ কোৱা নাই আপোনালোকক লাইক কৰিছে না আপোনালোকে প্লিজ লাইক কৰক শেয়াৰ কৰক সাবস্ক্ৰাইব কৰক আমি বহুত ক্লোজ আছো 49800 পাবলৈ অকল আমাক 50টা ষ্টুডেন্ট আৰু লাগে সো देयरफॉर যিমান সোনকালে পাৰে হিমান সোনকালে আপুনি সাবস্ক্ৰাইব কৰিব select the most appropriate antonym of craven craven or আপোনাৰ antonym কি হ'ব valiant option c is the correct answer so craven মানে হয় কি craven মানে হয় contemptibly lacking in courage ভয়তুৰা ইমান ইংলিশ আপুনি চাব নালাগে ভয়তুৰা খুব ভয় কৰে ভিতৰৰ পৰা সো তাক আমি কি বুলি কওঁ ক্ৰেভেন বুলি কওঁ সো এন্টোনিম কি হ'ব ভেলিয়েন্ট হ'ব ভেলিয়েন্ট মানে আপোনাৰ তাত বহুত বেছি কাৰেজ আছে ৰাইট showing brave determination so cowardly হৈ গল timid হৈ গল fearful হৈ গল these will all be the synonyms now select the most appropriate antonym of culpable এটা culpable আমি আগতো কৈছো সো এটো বহুত সোনকালে আপুনি আনসাৰ দিয়ক ইয়াত নহয় এটা root word আছে culp শব্দটোৰ মিনিং কি হয় culp শব্দটোৰ মানে হয় blame কাৰোবাক যদি আপুনি ব্লেম কৰে যে
এই কামটো কৰিছে সেই কামটো কৰিছে সো কালপেবল আপোনাৰ কি হ'ব ব্লেম worthy হ'ব guilty হ'ব বা responsible so therefore he is responsible for the murder he is responsible for the crime right the correct answer ki innocent মানুজনে কামটো কৰা নাই তাক ব্লেম দি লাভ moving on to the next question select the most appropriate antonym of dauntless হেতুৰ কাৰণে don't শব্দটোৰ মিনিংটো জানিব লাগিব dauntless কি হয় বাকি কিটা চিনো correct yes so fearless timorous bold intrepid না এটা বস্তুটো আমি দেখি পাইছো fearless আৰু bold হ'ব নোৱাৰে কিয় দুইটা synonym হ'ব right timorous হ'ব নে intrepid হ'ব দুইটাই নতুন শব্দ আমাৰ কাৰণে দুইটাই নতুন শব্দ so correct answer কি হ'ব dauntless or answer হ'ব timorous now timorous মানে কি হয় timorous মানে হয় easily যদি আপোনাৰ ভয় লাগি যায় fearless bold আৰু intrepid these are all synonym কাৰ synonym হয় dauntless or synonym হয় যে আপোনাৰ যদি সহজে ভয় নালাগে তেন্তে আপুনি intrepid ক'ব পাৰে fearless ক'ব পাৰে আৰু bold ক'ব পাৰে ঠিক আছে the correct answer here will be option B timorous easily frightened ঠিক আছে easily যদি আপোনাৰ ভয় লাগি যায় decadent ৰাতিপুৱাৰ ক্লাছত আমি পঢ়িছো এটো what is the antonym of decadent corrupt debased degenerate নে wholesome answer to দেখি পায় আপুনি দিব পাৰিব কি হ'ব লাগে answer timorous what should be the answer now the correct answer in this case is option D wholesome descendant মানে কি হয় self decadent sorry decadent মানে কি হয় morally declining self indulgent yes sir. মানে আপুনি চৰকাৰী চাকৰি কিয় লৈ আছে অলপ অকল কাৰাপশন কৰিবলৈ যে মই যেতিয়া দুখীয়া আছিলো তেতিয়া কোনো মোক চাবলৈ অহা নাই সেই কাৰণে মই চৰকাৰী চাকৰি যেতিয়া লম তেতিয়া পইচা ঘুটিম অকল পইচা ঘুটিবলৈ চৰকাৰী চাকৰি কৰি আছে সো আপোনাৰ এটো শব্দ আপুনি ক'ব পাৰে ডেকাডেন্ট ঠিক আছে morally decline it is antonym to wholesome morally good or wholesome আপুনি এটা প্যাকেজ বিলাকত চাব আটা যেটা কিনিবলৈ যায় না আটা কিনিবলৈ গলে আপুনি দেখি পাব হোল হুইটেৰে বনোৱা হৈছে হোল হুইট হোলসাম গুডনেস কয় না হোলসাম গুডনেস মানে সব ভাল ভাল কোৱালিটিজ সেই আটাটোতে সোমাই আছে therefore wholesome মানে কি হয় গুড এন্ড হেলদি সেইটো মৰেলিও হ'ব পাৰে মেটাফৰিকেলিও হ'ব পাৰে আৰু কি কয় লিটাৰেলিও হ'ব পাৰে ৰাইট moving on to the next question antonym of dejected এই মাত্ৰ dejected শব্দটো কৈছিলো dejected মানে কি sadness দুখ so দুখ হলে আপুনি কি দেখি পাব এটা downcast লেখা আছে downcast কি হ'ব synonym spirited মানে আপোনাৰ খুব বেছি spirit enthusiasm আছে dispirited d আপোনাৰ কি হয় root word হয় যিটো negative root word so dispirited disinterested শুনিছে চাগে আপোনালোকে যাৰ ইন্টাৰেষ্ট নাই কিবা এটা বস্তু কৰিবলৈ so downcast নহয় downcast হ'ব synonym dispirited কি হ'ব synonym now elated নে despondent কি হ'ব লাগে answer yes the correct answer is elated the correct answer is elated so dejected means sad and depressed its antonym is elated extremely happy and excited so right now আপোনালোকে dejected হৈ আছে because আপোনালোকৰ এটাই question যে কেতিয়া notification আহিব কেতিয়া আমি আবেদন দিম কেতিয়া পৰীক্ষা দিম কেতিয়া তাৰ পিছত আমি চাকৰি পাম যেতিয়া আপোনাৰ চাকৰিৰ ফাইনাল লিষ্টত নামটো আহি যায় তেতিয়া আপুনি কি হৈ যাব ইলেটেড হৈ যাব because you will be extremely happy and excited যে মোৰ চৰকাৰী চাকৰি পৰিব so correct answer কি হ'ব elated হ'ব downcast despondent আৰু dispirited are synonyms select the most appropriate antonym of derisive দীপজ্যোতি অপশন ডি বুলি কৈছে perfect কোৱা derisive or antonym কি হ'ব লাগে scornful contemptuous respectful নে mock scornful negative শব্দ হয় contemptuous আপোনাৰ negative শব্দ হয় আৰু mocking মানে কাবাৰ মজাক উৰা কাবাৰ ওপৰত আপুনি যদি কি কয় জোক মাৰিছে হেতক আমি mocking বুলি কওঁ mockery বুলি কওঁ so correct answer কি হ'ব respectful of course option C is the correct answer right now
ইয়াত লেখা আছে scornful, mocking and contemptuous are synonyms. These are all synonyms of the now, derisive মানে হয় কি? Derisive মানে হয় expressing contempt or ridicule. Okay, moving on to the next question. Select the most appropriate antonym of debilitate. Debilitator antonym সুধিছে ইয়াত. What should be the antonym of debilitate? সোনকালে কওক, মই ভাবিলো 15 মিনিটে হৈছে, ইয়াত চোন ক্লাছ আধা কি কয় 37 হৈ গল, 3:37. সোনকালে আনসাৰটো দিয়ক. Now, debilitate এতে লেখা আছে exhaust, weaken, enfeeble নে invigorate. Now, exhaust আৰু weaken এই দুটাটো আপোনাৰ কি হৈ গল? Synonym হৈ. These two are synonym. Now, enfeeble হ'ব নে invigorate হ'ব? Option D সব জানে আপোনালোকে, ধুনীয়া. Deliberate answer কি হ'ব? Invigorate. Now, deliberate মানে কি হয়? To make weak or impaired. কাৰোবাক যদি আপুনি weak কৰি দিয়ে বা কাম নোহোৱা কৰি দিয়ে, মানে আপোনাৰ লগত ফাইট কৰিবলৈ নেক্সট উইক যাব, যেনে বক্সিং আপুনি খেলাই, সো বক্সিং কৰিবলৈ নেক্সট উইক ৰিঙত আহিব, এক উইক আগতে আপুনি কি কৰিলে? তাৰ হাতখন ভাঙি থৈ আহিছে, সো আপুনি তাক উইক কৰি দিলে বা ইম্পেয়াৰ্ড কৰি দিলে, কাম নকৰা কৰি দিলে, স্কিলটো সি ইউজ কৰিব নোৱাৰে. সো এন্টোনিম কি হ'ব? ইনভগিৰেট মানে টু গিভ ষ্ট্ৰেংথ এণ্ড এনাৰ্জি. আপুনি কি কয় মানুহজনক ফেভিকল বুলি ক'ব খুজিছে, গ্লুকন ডি দিছে, প্ৰটিন পাউডাৰ সদায় ৰাতিপুৱা দিয়ে যে এই প্ৰটিন পাউডাৰটো খা ষ্ট্ৰেংথটো বাঢ়িব, বা আপোনাৰ ঘৰক ৰিইনফোৰ্স কৰে, এনাৰ্জি দিছে, তাক ষ্ট্ৰেংথ দিছে. So that is all comes under invigorate to give strength and energy. Weaken হৈ গল, exhaust হৈ গল, enfeeble হৈ গল. These are all synonyms of the word deliberate. Now, এবাৰ কোনে মোক চেক কৰি কব নেকি আমাৰ কিমান সাবস্ক্ৰাইবাৰ্স হৈ গল? মোৰ মতে আপোনালোকে ধুনীয়া, একদম আপোনালোকে খুব কষ্ট কৰি আছে, সেই কাৰণে ৰাতিপুৱা আমি দেখি পাইছিলো 48.6 আছিলে, তাৰপিছত 48.7 হৈ গল, এতিয়া আই থিংক আপোনালোকে আপোনাৰ হেল্পৰ লগত আমাৰ 48.8 হৈ গৈছে চাগে. এবাৰ কোনোবাই মোক চেক কৰি কব নেকি? যদি 48.8K হৈ গৈছে নহয়, তেন্তে তো most probably ৰাতি 12টাত মই আহিব লাগিব, 12টালৈকে চাগে আমাৰ 50K হৈয়ে যাব. So therefore আপুনি চেক কৰক আমাৰ 48K হৈছে নে হোৱা নাই, এবাৰ চেক কৰি দিয়ক. স্যাৰ ষ্টেৰইড ইউজ কৰিব পাৰিম? ষ্টেৰইড 48.7 49.7 আছে. মই ইয়াতে 8 লিখিছো, 49 মই কমে কৰি দিছো বাৰু. সৰি. ষ্টেৰইডৰ ইউছেজ আপুনি যদি সুপাৰভিজনৰ আন্ডাৰত লয়, ঠিকে আছে, মানুহে যি টি ষ্টেৰইডৰ হে লৈ লয়, যে মই বডি বিল্ডিং কৰিম, ষ্টেৰইড লৈ লয়, নাই, আপুনি নহয় ডক্টৰৰ লগত এবাৰ হে কৰি লওক, কনচাল্ট কৰি লওক, যে কিমান পৰ্চন. মই এই কোৱা নাই যে ষ্টেৰইড একদমে বেয়া হয়, কিন্তু বিকজ ডক্টৰছো সামটাইমছ না আপোনাৰ এনাৰ্জি ইনক্ৰিজ কৰিবলৈ শৰ্ট টাইমত, টেম্পৰেৰী টাইমত যদি আপোনাৰ এনাৰ্জি ইনক্ৰিজ কৰিব লাগে, তেন্তে ষ্টেৰইড কনচাল্ট কৰে. ফৰ এক্সাম্পল আপোনালোকে কৰোণাত দেখি পাইছে চাগে, কৰোণাত বহুত বেছি আপোনাৰ পেচেণ্টছ আছিলে, সিহঁতক ষ্টেৰইড দিয়া হৈছিলে, চ' ডেট টেম্পৰেৰী সময়ৰ কাৰণে তেখেতৰ এনাৰ্জিটো ইনক্ৰিজ হৈছে. বাট আগেন সেইটো আপুনি মানে যোনে জানে এনেধৰণৰ ড্ৰাগছৰ কথা, যোনে জানে তাৰ কথা শুনিব. এই বডি বিল্ডাৰ বা জিমৰ যে ট্ৰেইনী থাকে, ট্ৰেইনাৰ্ছ বিলাক থাকে, ট্ৰেইনী নহয় চৰি, ট্ৰেইনাৰৰ কথা, বা আপোনাৰ নেইবাৰৰ দাদাই খুব বডি বিল্ডিং কৰিছে, তেখেতৰ পৰাই সুধিলে, আই উড ছাপোজ যে সেইটো নকৰিব. ল'ব পাৰে, অফকৰ্চ ল'ব পাৰে, কিন্তু আগেন সেই মাত্ৰা কিমান ল'ব লাগে সেইটো আপুনি চাব লাগিব. Anyways, moving on to the next question. Select the most appropriate antonym of copious. Copious মানে copious amount of drugs পোৱা হৈছে কয় নহয়. So copious মানে কি হয়? Plentiful, abundant, ample. Copious মানে বহুত বেছি. কি কয়, এই ডিলাৰৰ পৰা copious amount of drugs পোৱা হৈছে, সেইকাৰণে তাক পুলিচে জেলত দি দিলে. Copious মানে হয় বহুত বেছি. So plentiful কি হৈ যাব? Synonym হৈ যাব. Abundant মানে কি হৈ যাব? Synonym হৈ যাব. Ample মানেও খুব বেছি হয়. So that is also synonym. So correct answer ইয়াত কি হ'ব লাগে? Correct answer হ'ব লাগে ইয়াত আপোনাৰ scarce. Scarce মানে বহুত কম. যেনে এতিয়া মই যদি আপোনাক ক'বলৈ যাওঁ যে নন ৰিনিউৱেবল ৰিচোৰ্চেছ, এই গোটেই ৱৰ্ল্ডত নন ৰিনিউৱেবল ৰিচোৰ্চেছ কিমান আছে, তেন্তে আপুনি আনসাৰ দিব লাগিব স্কাৰ্চ আছে. আৰু স্কাৰ্চ আছে সেই কাৰণে আপুনি দেখি পায় যে আমি এতিয়া SDG ফলো কৰো, ৰাইট? এই SDG কোনে ক'ব ফুল ফৰ্ম? ফুল ফৰ্ম কি আছিলে SDG? SDG ফুল ফৰ্ম আছিলে
sustainable development goals. কিমানটা গোল আছে sustainable developmentৰ হেতুও chatত লিখি দিয়ক এটোটো বহুত ইজি কোৱেশ্চনো দিলো কিমানটা গোল আছে sustainable development how many goals are there আৰু তাত আমি দেখি পাও sustainable মানে কি হয় যিখিনি ৰিসোৰ্স আমাৰ তাত আছে এটা আমি একদম সে ৰিসোৰ্স ইউজ কৰাটো বন্ধ কৰি দিব নোৱাৰো ৰিসোৰ্স ইউজ কৰিব লাগিব কিন্তু আমি নহয় জিটি ৰিসোৰ্স ইউজ কৰিব নোৱাৰো আৰু মানে একদম এক্সেসিভ এক্সট্ৰাভেগেন্ট হৈ যাব নোৱাৰো ৰিসোৰ্স ইউজ কৰিবলৈ আমি একদম নাপি কি কয় হে কৰিব লাগিব ৰিসোৰ্স টু ইউজ কৰিব লাগিব বিকজ আমাৰ তাত ৰিসোৰ্স বহুত কম that is scarce. Moving on to the next question. Select the most appropriate antonym of cryptic. 17টা এসডিজি গোল আছে কোনে কোনে দিলীপে দিছে অবন্তিকায় সঞ্জিত আৰু পৰাগ মোৰ নহয় খুব বেয়া লাগিলে দে অকল যে 4জন ইমানটা স্টুডেন্ট কিমানটা স্টুডেন্টে ক্লাস চাই আছে আৰু আপোনালোক যদি ৰেকৰ্ডিং চাই আছে নহয় আপুনি 14টা স্টুডেন্টৰ ভিতৰত অকল 4জন স্টুডেন্টে কৈছে যে 17টা গোলস আছে মানে আপোনাৰ তাত ইখিনি ক্লিয়াৰিটি নাই যে কিমানটা সাস্টেইনেবল ডেভেলপমেন্ট গোল হয় অকল ইংলিশৰ ক্লাস বুলি ইংলিশৰ ক্লাস না এক্সামত অকল ইংলিশৰ পেপাৰ নাহে এক্সামত আপোনাৰ কারেন্ট এফেয়াৰ্স আহিব এক্সামত আপোনাৰ পলিটিও আহিব ইকোনমিক্স আহিব গুটে গিটা আহিব সো देयरफॉर কারেন্ট এফেয়াৰ্সৰ লগত কারেন্ট হৈ থাকক নহলে আপুনি লব যাব এসি অল্টারনেটিভ কারেন্ট লাগি যাব কিন্তু ডিসি ঠিক আছে ডাইরেক্ট কারেন্ট এটো বুজি লব এনিওয়েজ সিলেক্ট দ্য মোস্ট এপ্রোপ্রিয়েট অ্যান্টোনিম অফ ক্রিপ্টিক ক্রিপ্টিক মানে কি হয় ক্রিপ্টিক মানে হয় আপোনাৰ সিক্রেটিভ সিক্রেট কোডেড হেতুক আমি ক্রিপ্টিক যেনে ক্রিপ্টিক ল্যাঙ্গুয়েজ কোনটো ল্যাঙ্গুয়েজ আমাৰ ক্রিপ্টিক বুলি কোৱা হয় কোনটো আমাৰ এনে ধৰণৰ সিভিলাইজেশন আছে যিটো ল্যাঙ্গুয়েজ আমি ইতিয়ালৈকে ডিকোড কৰিব পৰা নাই কোনে কব yes I am talking about Indus Valley civilization এটা Indus Valley civilization এটা আমি হে পাইছিলো সিল পাইছিলো হেতুক পশুপতি সিল বুলি কোৱা না হে পশুপতি সিল কি ৰিপ্ৰেজেন্ট কৰে হেতু কিছুমানে কয় ভগৱানক ৰিপ্ৰেজেন্ট কৰে কিছুমানে কয় যে নহয় এটো মেয়ৰক ৰিপ্ৰেজেন্ট কৰে কিছুমানে কয় নহয় ইকোনমিক্যালি এটো ইম্পৰ্টেন্ট আছিল সিলটো বিকজ সিলত বহুত গিটা আপুনি এনিমেলস দেখি পাব এনে এনিমেলস দেখি পাব যিটো ইন্ডাস ভ্যালি সিভিলাইজেশনত সাগে নাছিল সো देयरफॉर whatever it is সো এটো আমাৰ ল্যাঙ্গুৱেজটো এতিয়া লৈকে আমি ডিকোড কৰিব পৰা না আমাৰ কাৰণে সিক্ৰেট হৈ আছে দ্যাট ইজ ইয়োৰ ক্রিপ্টিক সো মিস্টেৰিয়াছ কি হৈ যাব মিস্টেৰিয়াছ আপোনাৰ সিনোনিম হৈ যাব এনিগমেটিক শব্দটো আহিছে এনিগমাৰ পৰা ঠিক আছে সো এনিগমা মানে কি হয় এনিগমা अगेन আপোনাৰ কি পাজলিং সিনোনিম therefore straight forward যিটো আপোনাৰ বুকুত আছে হে শব্দ হে কথা আপুনি মুখেৰে কৈ দিছে straight forward আপুনি একো লুকাই থোৱা না হেতুক আমি কি বুলি কওঁ straight forward বুলি right okay moving on to the next question proper and dignified behavior expected in a formal or social setting পাৰ্টিত গৈছে ব্ৰিটিছ পাৰ্টিত গৈছে আপোনাক কুইন এলিজাবেথ যেটা জিয়াত আছিলে ইটা প্রিন্স চার্লস কিং চার্লস হৈ গল সরি কিং চার্লসৰ আপোনাক ইনভিটেশন আহিছে এটা ইনভিটেশন আহিছে আপুনি তাতটো একদম কি কয় ব্যাগি জিন্স পিন্ধি ফেলে যাব নোৱাৰে টি-শার্ট মাৰি ফেলে যাব নোৱাৰে আপুনি একদম প্ৰপাৰ ড্ৰেছ মাৰি যাব লাগিব তাতে কেনে ধৰণৰ বিহেভ কৰিব লাগে কিঙৰ লগত কেনে ধৰণৰ বিহেভ কৰিব লাগে তাৰে এটা স্পেশাল কে ক্লাস দিয়া হয় আপোনাক 3 মাহ আগতে সো देयरफॉर এই যে আমি কথা পাতি আছো ডিগনিফাইড বিহেভিয়াৰ expected in a formal or social setting মানে হেনে ধৰণৰ পাৰ্টি বা আপুনি যদি লক কৰিবলৈ গৈ আছে তো কেনে ধৰণে এক্ট কৰিব লাগিব এটা মুভি আছে নহয় আপোনাৰ এটো কোনটো মুভি আছিলে লেহেৰা দো কোনটো মুভিৰ আছিলে গানটো তাত আপুনি দেখি পায় না যে ইণ্ডিয়ান টিমে 1983 ওয়ার্ল্ড কাপৰ টিমটোৱে কুইন এলিজাবেথক লক কৰিবলৈ যায় তা শ্ৰীকান্তক কয় নহয় তাতে কিন্তু চকুটকু নামাৰিবি ৰাইট দ্যাট ইজ ইয়োৰ ডিগনিফাইড বিহেভিয়াৰ এটা আমি কিহৰ কথা পাতি আছো প্ৰপাৰ্টিৰ কথা পাতি আছো এটিকেটৰ কথা পাতি আছো প্ৰোটোকলৰ কথা পাতি আছো না ডেকোৰামৰ কথা পাতি আছো ইয়াত আপুনি কনফিউজ হৈ যাব যে এটিকেট হয় নে ডেকোৰাম হয় দ্য কারেক্ট আনসার ইজ ডেকোৰাম ডেকোৰাম মানে হয় বিহেভিয়ার keeping with good taste and social norm maintain the decorum আপুনি শুনিছে যে ক্লাছৰুমত যদি আপুনি বহি আছে তেন্তে শান্ত হয় বহি থাকিব লাগিব মার্কেট নহয় যে এটা আপুনি চিঞৰি আছে right so that is the decorum of a class etiquette মানে কি etiquette propriety are related to decorum it specifically dignified conduct মানে এটা context এটা specific context যেনে ডাইনিং টেবল এটিকেট এটা ডাইনিং টেবল এটিকেট কি কেনে ধৰণে আপুনি খাব লাগে কোনটো এংগলত আপোনাৰ এলবোস থাকিব লাগে আপোনাৰ কান্ধটো এনে থাকিব লাগে নে
এনেকে hunch কৰি থব পাৰে so these kind of সৰু সৰু characterক আমি etiquette বুলি কওঁ ঠিকে আছে 83 ফিল্মৰ নাম yes 83 anyways moving on to the next question a person who believes too easily without questioning or proof আপুনি হয় না আপুনি যদি কোয়েশ্চন নকৰে পুনিত ছাৰে কৈছে যে সান ওয়েষ্টৰ পৰা হে হয় ৰাইজ হয় তেন্তে পুনিত ছাৰে তো ঠিকে কৈছে চাগে আমি কোয়েশ্চন নহু তো therefore আপুনি যদি কোয়েশ্চন নহু দে আপুনি যদি স্কেপটিক নহয় তেন্তে what are you skeptic credulous cynic নে doubter স্যার মোৰ ফ্ৰেণ্ডৰ এলিজাবেথ হয় নেকি নাই মই ৰিসেন্টলি দেখি পাইছো ইফালে আপোনাৰ তিনসুকীয়া ফালে এটা হেও আছে না মাৰ্গেৰিটা বুলিও জাগা আছে মই গমে পোৱা নাছিলো যেতিয়ালৈকে মই সেই জাগাটো মাৰ্গেৰিটা বুলি জাগা আছে সেইটো গম পোৱা নাছিলো মাৰ্গেৰিটা মোৰ কাৰণে পিজ্জাই আছিলে যে আপুনি মাৰ্গেৰিটা পিজ্জাটো গম পায় অকল চীজ থাকে যে যিটো চীজ আৰু সেই থাকে আই থিংক বিলাহী থাকে নেকি বাকি সেইটো মোৰ কাৰণে পিজ্জাই আছিলে পিছত গম পালো আৰে মাৰ্গেৰিটা বুলি জাগাও আছে চোন এনিৱেজ চ য়েছ এলিজাবেথ বুলি থাকিব পাৰে কি হ'ব লাগে আনসাৰ য়েছ দ্য কাৰেক্ট আনসাৰ ইজ ক্ৰেডিলেছ মানে আমি কি বুলি ক'ব পাৰো ক্ৰেডিলেছ মানে যি টি কথা আপুনি কৈ দিব পাৰে মানুহজনে বিলিভ কৰি ল'ব ক্ৰেডিলেছ বুলি কোৱা হয় someone who is too willing to believe things without evidence মাৰ্গেৰিটা চিজ moving on to the next part next question আপোনাৰ হৈছে to publicly declare someone or something to be wrong or evil 1800s আৰু 1700s যিটো যুগ আছিলে স্পেচিয়েলি আমি ইউৰোপৰ যদি কথা পাতো তাত নহয় যদি এজনী ছোৱালী অকমান বেছি পঢ়ি লয় এজনী ছোৱালীৰ ল'ৰাবোৰৰ দৰে আপোনাৰ সেই থাকে কেৰেক্টাৰ থাকে বা ল'ৰাবোৰৰ তাৰে বেছি এক্সাইটমেন্ট থাকে তেখেতক উইচ বুলি ডিনাউন্স কৰি দিয়া হৈছিলে মানে একদম বাহিৰত আনি কি কয় খুটাত বান্ধি পেলাই জুয়ে লগাই দিয়ে উইচ বুলি কৈ দিয়ে ঠিকে আছে সেইটোকে আপুনি পাব্লিকলি যদি কাৰোবাক এনেধৰণৰ কাম কৰি দিয়ে কি বুলি কোৱা হয় ডিনাউন্স ডিক্লেয়াৰ এনাউন্স নে ৰিনাউন্স নাও ডিক্লেয়াৰ আৰু এনাউন্সটো নহয় তে দুটা শব্দ আছে এটা হল ডিনাউন্স এটা হল ৰিনাউন্স হোৱাট শুড বি দ্য আনসাৰ্স ৰিনাউন্স হ'ব লাগে নে ডিনাউন্স হ'ব লাগে মই অলৰেডি আপোনাক কৈয়ে দিলো য়েছ ইট ইজ ডিনাউন্স মানে হয় পাব্লিকলি কনডেম কৰা পাব্লিকলি আপুনি যদি কৈছে নাই নাই এই মানুহজন খুব বেয়া এই মানুহজনক মাৰি পেলাব লাগে বা এই মানুহজনক ফাঁচি দি দিয়া চবে মানুহে একদম খোলা আম কৈছে যে এই মানুহটো বেয়া চ সেইটোক আপুনি কি বুলি কব ডিনাউন্স বুলি কব ৰিনাউন্স মানে কি হয় গিভ আপ কৰা আপুনি কিবা এটা ক্লেম আছিলে বা আপোনাৰ কিবা এটা পজিশন আছিলে সেইটো যদি আপোনাৰ পজিশন সৰি বিলিফ আছিলে আপোনাৰ কিবা এটা ক্লেম বা বিলিফ আছিলে আপুনি কি কলে নাই বাদ দিয়া চ সেই বাদ দিছে আপুনি সেই ক্লেমটোক সেইটোক আমি ৰিনাউন্স কৰা বুলি Moving on to the next question. A person who is excessively overweight. ভালকে শুনিবা excessively overweight মানে খুবে বেছি শকত খুব বেছি overweight হৈ আছে শকত হৈ আছে এতিয়া এতে মই আপোনাৰ অকমান কামটো ইজি কৰি দিও obese নহয় দে আনসাৰটো obese is not excessively overweight overweightক obese বুলি কোৱা হয় excessively বেছি যদি আপোনাৰ থাকে স্যাৰ এপেক্স বেংকৰ এক্সপেৰিয়েন্সড বোৰৰ ডাইৰেক্ট ইন্টাৰভিউ এপেক্স বেংকৰ এক্সপেৰিয়েন্স হেতুটো আপোনাৰ ডাইৰেক্টৰ আছিলে নহয় হেতু এসিস্টেন্ট মেনেজাৰৰ কাৰণে জব নহয় হেতু ডাইৰেক্ট মেনেজাৰিয়েল জব যে ওলাইছিলে এতিয়া হেতুটো গম নাপাও হেতু ডাইৰেক্টে পজিশন what should be the answer মই জানো আপোনালোকে obese দিলে হয় এই কাৰণে মই আগতে কৈছো obese নহয় answer is corpulent the correct answer is corpulent ঠিকে আছে obese মানে মই আপোনাক কলোৱে overweight হয় corpulent মানে হয় large heavy body দেখি পায় নহয় যে আপোনাৰ একদম হাত চাতৰ পাৰে ফ্যাট একদম এনেকে হে আছে আলজি আছে ৰাইট পেটৰ পাৰে গোটেই একদম মাসলস বিলাক এনে বাৰ্গাৰৰ দৰে আলজি আছে সো হেতুক আমি কৰ্পুলেন্ট বুলি জেনাৰেলি অলমোস্ট হাৰ্ট এটাক ho আৰু মানুহ corpulent specifically means having a large heavy body obese portly rotund are close synonyms of corpulent precise literal meaning is corpulent okay the team's plan was so dash that even its members struggled to explain it clearly. এই মাত্ৰ এনে এটো শব্দৰ আমি আনসাৰটো দিছিল corpulent নেকি yes কুম্ভকৰ্ণ নাই কুম্ভকৰ্ণ was not corpulent
কৰ্পুলেণ্ট আপুনি দেখি পোৱা নাই নেকি থাকে নহয় কিছুমান যে নিজৰ বিছনাৰ পৰা উঠিব নোৱাৰে বিছনাৰ পৰা উঠিব লাগিলে সিহঁতে হুইল চেয়াৰত যায় সিহঁতে খোজ কাঢ়িব নোৱাৰে ইমান বেছি হেভি ৱেট যে ভৰিখনে কাম কৰা বাদ দিলে যে ভৰিখনে ৱেটে উঠাব নোৱাৰে এনে ধৰণৰ ডাঙৰ ডাঙৰ আপোনাৰ হিউজ person বুলি কম আমি মানে the team's plan was so dash that even its members struggled to explain it clearly so transparent হ'ব নোৱাৰে straightforward হ'ব নোৱাৰে simple হ'ব নোৱাৰে convoluted এইমাত্ৰ আমি কৈছিলো convoluted মানে কি হয় hard to understand the town came to a dash when the entire bridge collapsed during rush hour the town came to a breakthrough town came to a debacle triumph নে milestone যিটো bridge যেনে আমাৰ এইটো আছে নহয় গুৱাহাটী ক্ৰছ কৰিবলৈ যিটো ব্ৰিজ আপোনাৰ থাকে ইউটিউবত দেখিছো স্যাৰ পৰাগ এইবিলাক কি কোৱেশ্চন সুধি আছা not nice দে decorum maintain কৰা anyways the town came to a dash when the entire bridge collapsed during a rush hour now generally যদি মোৰ তাত অপশন নাথাকিলে হয় তেন্তে মই এতে লিখিলো হয় halt because হে ব্ৰিজখনে কি কৰিছে হে ব্ৰিজখনে কনভিনিয়েন্স ৰাখিছিলে যে সেই ব্ৰিজখনেৰে আপুনি আৰ পাৰ হ'ব পাৰে যেনে আমি দেখি পাওঁ নহয় চিকেন নেকৰ যে শিলিগুৰিত চিকেন নেকৰ কথা পাতি আছে সো এই চিকেন নেকটো যদি আপোনাৰ বন্ধ হৈ যায় সো কি হ'ব এটো ডিব্যাকল হ'ব yes the correct answer is debacle option b is the correct answer so debacle মানে কি হয় sudden disaster or complete failure বন্ধ complete failure okay moving on to the next question second last question of the day years of poor diet and lack of exercise had begun to dash his overall health বহুত বছৰৰ পৰা বাৰ্গাৰ পিজ্জা থাম্বস আপ কোকো কোলা এইবিলাক খাই আছে সুগাৰী ড্ৰিংকস খাই আছে ইনভগৰেট হৈছে ডিবিলিটেট হৈছে স্ট্ৰেংথেন হৈছে নে ৰিস্টোৰ হৈছে what should be the answer স্যাৰ ধেমালি নাই নাই এইটো স্বপ্না খুজি পেলাই হ'ব পাৰে স্বপ্না আপোনাৰ কি কয় চিনাকি হয় মই নাজানো ন সেইকাৰণে কৈ দিছো anyways কি হ'ব লাগে answer the correct answer is debilitate মানে হয় to weaken or impair health এই মাত্ৰ আমি এই কোৱেশ্চনটো কৰিছিলো moving on to the next question last question of the day the investigation revealed that he had tried to dash the public with fabricated statistics হয় যে মিছা হেবিলাক দিছে যে আমাৰ কোম্পানী ইমান প্ৰফিট কৰিছে আমাৰ কোম্পানী ইমান প্ৰফিট কৰিছে আমাৰ কোম্পানীৰ প্ৰডাক্ট আপুনি কিনক বিকজ বা আমাৰ কোম্পানীৰ ষ্টকছবোৰ আপুনি কিনিব লাগিব বিকজ আমাৰ কোম্পানী প্ৰফিটত গৈ আছে এইবিলাক যিমান কথা দিছে সেই ফেব্ৰিকেটেড মানে কি ফেব্ৰিকেটেড মানে নিজে বনাইছে সেইটো অৰিজিনেল নহয় again নকলিৰ আৰু এটা শব্দ আপুনি এটি দেখি পালে আমি অলৰেডি আগতে এটা দেখি পালো কাউন্টাৰফেট নোটছৰ কাৰণে কাউন্টাৰফেট ইউজ কৰো এটা আৰু এটা নকলিৰ শব্দ আমি দেখি পালো ফেব্ৰিকেটেড যেটা ডকুমেন্টছৰ কথা পাতো নকলি ডকুমেন্টছ বনোৱা হৈছে আমি ফেব্ৰিকেটেড ডকুমেন্টছ বুলি কওঁ এনিৱেজ educate inform delude নে enlighten deceive কৰা বা delude কৰিছে right the correct answer is option C delude means cause someone to believe something false so with this we are at the end আমি endত আহি গলো endত আপোনাক আকৌ কৈ আছো লাইভ টু আপুনি শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব লগতে আপুনি যদি এই চৰকাৰী চাকৰিৰ কাৰণে প্ৰস্তুতি চলাই আছে আচ্ছা এটা কথা ৰব নাযাব এটা কথা আছে এটা ইনফৰমেশন আছে আপোনাক দিবলৈ নাও মই ৰিসেন্টলি নহয় আমাৰ কমেন্টছ বোৰ পঢ়ি আছিলো যিটো আমাৰ ভিডিও গৈছিলে আৰু আমাৰ ৰিসেন্টলি আমি যে কৈছিলো জিকে জিএছ ৰ টপিক বোৰ বদলি হ'ব নেকি তো বহুত কমেন্ট আহিছে আজি নহয় 445ত মই আপোনাৰ বহুত কিটা প্ৰশ্ন আছে তাতে প্ৰশ্ন আছে বহুত মানুহে গালিও দিছে নহয় এই নহয় হে নহয় আমি 10th লৈকে পঢ়ি যাম আমি নিজে পঢ়িম বহুত কিবা কিবি আছে সো কিছুমান কমেন্টছ মই লৈ আহিম আৰু কমেন্টছৰ আনসাৰ দিম বিকজ we are very transparent মই বহুত ট্ৰান্সপাৰেন্ট হয় মই নিজৰ কথা নিজে কৈ দিম ঠিক আছে কথা নাই এটোৰ কাৰণে সো therefore হে কমেন্টৰ আনসাৰ কি হ'ব লাগে আৰু ফিউচাৰৰ কাৰণে আপুনি কেনেকে প্ৰিপেয়াৰ কৰিব লাগে বা কেনেকে প্ৰিপেয়াৰ কৰিব what are different types of things হেতু বস্তু যদি জানিব খুজিছে 445ত এটা ভিডিও আহিব হে ভিডিওটো আপোনাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট যদি স্পেশালি আপুনি ADRE বা অসম আৰক্ষীৰ কাৰণে এপিয়াৰ কৰিবলৈ গৈ আছে ঠিক আছে সো হে ভিডিওটো সবৰ লগত শেয়াৰ কৰিব লাইক কৰিব আৰু ইটাতে বেল আইকনটো ক্লিক কৰি থক সো দ্যাট নোটিফিকেশনটো আপোনাৰ তাত
with that we will be ending today's session. আজি session to ইয়াতে শেষ কৰো. I hope আপোনালোকে ভাল পাইছে session to vocabulary session হয়, so second half of session to নিশ্চয়কে attend কৰিম. পৰাগ মোৰ ক্লাছৰ চিনাকি স্যাৰ. আচ্ছা ঠিক আছে, স্বপ্না তুমি যদি বেয়া পোৱা নাই তেন্তে মোৰ কথা নাই, ঠিকে আছে. হয় নহয় ইয়াতে কিছুমান ষ্টুডেণ্ট, মইতো জানোৱে পৰাগৰ সিদিনা যে মনত আছে এটা ক্লাছত যে মই পৰাগক কিবা কৈছিলো, চবে কৈছে নহয় স্যাৰ পৰাগ এনে নহয়, পৰাগ এনে নহয়. মই জানো পৰাগ খুব ভাল ল'ৰা হয়, কিন্তু সেইটোৱে মই অলপমান শ্বক হৈ গলো. চিনাকি হয় যদি তেন্তে ঠিকে আছে, নো প্ৰব্লেম. Okay, with that we will be ending today's session. Thank you everyone. ভাল লাগিল আপোনাৰ লগত এনে ধৰণৰ আমাৰ ক্লাছটো এটেন্ড কৰি থাকিবা, শেয়াৰ কৰিবা, আৰু এতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰা নাই, we are very close to 50k. যিমান সোনকালে পাৰা সিমান, মইতো ভাবি আছো যে কালিৰ কাৰণে কেক অলৰেডি অৰ্ডাৰ কৰিয়ে দিলো, যিমান সোনকালে পাৰা সিমান সোনকালে 50k কৰাই দিব. Thank you everyone, আকৌ লগ কৰিম নেক্সট ক্লাছ.